নমস্কাৰ নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস অমৃত ভাটিকাৰ বাবে মাটি প্ৰদান আৰু ভাৰতীয় আন্দোলনৰ দিন পালন যোৰহাটৰ পুলিবৰত জিলা ভিত্তিত স্বাধীনতা দিৱসৰ আৰম্ভণি চাওক আমাৰ এই প্ৰতিবেদনটি 2047 চনৰ ভিতৰত ভাৰতবৰ্ষক এখন আত্মনিৰ্ভৰ আৰু বিকশিত ৰাষ্ট্ৰ হিচাপে গঢ় দিয়াৰ স্বপ্ন বাস্তৱায়িত কৰিম মনৰ পৰা দাসত্বৰ মনোভাৱ পৰিহাৰ কৰিম দেশৰ সমৃদ্ধ ঐতিহ্যক লৈ গৌৰৱ কৰিম দেশৰ একতাৰ বান্ধোন সুদৃঢ় কৰিম ৰাষ্ট্ৰৰ সুৰক্ষাত নিয়োজিতসকলক সন্মান জনাম নাগৰিক হিচাপে মোৰ কৰ্তব্য পালন কৰিম এই পঞ্চ সংকল্পৰে 9 আগষ্টত ভাৰত ত্যাগ দিৱস সমগ্ৰ ভাৰতবৰ্ষতে পালন কৰা হয় মোৰ মাটি মোৰ দেশ মাটিক সেৱা আৰু বীৰক বন্দনা কৰাৰ সংকল্পৰে এই বছৰ ভাৰতবৰ্ষত ৰূপায়ণ কৰিবলগীয়া স্বাধীনতাৰ 77 সংখ্যক দিৱসৰ লগত সংগতি ৰাখি প্ৰতি গাঁৱৰ পৰা দিল্লীৰ অমৃত ভাটিকালৈ মাটি নিয়াৰ কাৰ্যসূচীও শুভাৰম্ভ কৰা হয় যোৰহাট জিলাৰ 90খন পঞ্চায়তৰ পৰা ৰূপায়ণ কৰিবলগীয়া এই কাৰ্যসূচী যোৰহাট পুলিবৰৰ বিকুদৰ শইকীয়া পৰ্বতীয়া হাইস্কুলত ৰাষ্ট্ৰীয় পতাকা উত্তোলনেৰে শুভাৰম্ভ কৰে যোৰহাট সমষ্টিৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীয়ে 9 আগষ্টৰ পৰা 15 আগষ্টলৈ দেশৰ লগতে যোৰহাট জিলাত ৰূপায়ণ কৰিবলগীয়া ভাৰতবৰ্ষৰ 77 সংখ্যক স্বাধীনতা দিৱসৰ বিতং কাৰ্যসূচী ব্যাখ্যা কৰে যোৰহাটৰ আয়ুক্ত পুলক মহন্তই যোৰহাট জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া পবিত্ৰ কুমাৰ দাসে উদ্দেশ্য ব্যাখ্যা কৰা অনুষ্ঠানত বিদ্যালয়খনৰ শিক্ষাৰ্থীসকলে সমূহীয়াকৈ দেশপ্ৰেমমূলক গীত পৰিৱেশন কৰে যোৰহাট জিলা প্ৰশাসনৰ উদ্যোগত আৰু 46নং উত্তৰ নামনি চৰাইবাহী গাঁও পঞ্চায়তৰ সহযোগত 9 আগষ্টত অনুষ্ঠিত কৰা ভাৰতীয় আন্দোলনৰ দিন তথা 77 সংখ্যক স্বাধীনতা দিৱসৰ আৰম্ভণিৰ কাৰ্যসূচীত যোৰহাট জিলা প্ৰশাসনৰ বিষয়া কৰ্মচাৰী পঞ্চায়তসমূহৰ প্ৰতিনিধি স্থানীয় বহুসংখ্যক পুৰুষ মহিলা আৰু শিক্ষাৰ্থীসকল উপস্থিত থাকে উল্লেখযোগ্য যে অমৃত ভাটিকাৰ বাবে উপস্থিত প্ৰতিগৰাকী লোকেই একমুঠিকৈ ভূমি প্ৰদানৰ লগতে উক্ত পঞ্চ সংকল্প সমূহীয়াকৈ গ্ৰহণ কৰে জিলা পৰ্যায়লৈ লৈ যাম আৰু জিলা পৰ্যায়ৰ পৰা আমাৰ 2টা কলকত আমাৰ 2জন ল'ৰা-ছোৱালী যি গুৱাহাটীলৈ লৈ যাব বাইদেউসকল কথা নাপাতিব আপোনালোকে বাহিৰত যাব যাওক চাহ দিয়ক এই বাইদেউ চাহ পোৱা নাই বাইদেউ চাহ দিয়ক সেইটো চিন্তা হৈ আছে তেওঁ ভালদৰে চাহ এটা দিয়ক কথাকেইটা শুনি লওক বাইদেউ দেন আমি গুৱাহাটীলৈ লৈ যাম গুৱাহাটীত খুব ডাঙৰ এটা প্ৰগ্ৰাম হ'ব মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে অৰ্গেনাইজ কৰিব আকৌ প্ৰতিখন জিলাৰ পৰা প্ৰতিটা ব্লকৰ পৰা এজন এজনকে আমি ল'ৰা ছোৱালীক লগত লৈ আমি দিল্লীলৈ পঠিয়াম এই গোটেই দিল্লীক এটা ৰাস্তা বনোৱা হব কৰ্তব্য পথ বুলি এই ৰাস্তাৰ যিখিনি মাটি যে ফিল আপ কৰে ৰাস্তা বনাওঁতে ভাৰতবৰ্ষৰ প্ৰতিখন গাঁৱৰ পৰা ৰাস্তাত সেই মাটি যাব তাৰ মানে কথাটো সেইটোৱেই মানে এটা ৰাস্তা হব ভাৰতবৰ্ষৰ ৰাজধানী য'ত ভাৰতবৰ্ষৰ প্ৰতিখন গাঁৱৰ এমুঠি হলেও তাত মাটি থাকিব কথাটো সেইটোৱেই এইখিনি আমি কৰিম গতিকে মই সকলোকে অনুৰোধ কৰিছো মই ডিব্ৰুগড় শইকীয়া পৰ্বতীয় উচ্চ বিদ্যালয়ৰ সকলো শিক্ষক শিক্ষয়িত্ৰী প্ৰধান শিক্ষক ছাত্ৰ ছাত্ৰীক কৃতজ্ঞতা জ্ঞাপন কৰিছো বিজয়ে ভাল কাম কৰিছে চিলা বৰ্ণ কৰিছে আমি আহক আমি যোৰহাট খুব ভালদৰে কৰো সৰু সৰু 2টা কথা আছে আমাৰ 34জন মুক্তিযুদ্ধৰ সেনানী আছে আমি নাম জীৱিত মিত্ৰ উলিয়াইছো চাই আছো আমি 90খন গাঁও পঞ্চায়তৰ ভিতৰত নহ'ব য'ত পৰে আমি তেখেতৰ নামটো জিলাপালৰ পৰা খোদিত কৰি দিম 14 তাৰিখে আৰু 15 তাৰিখে সকলো ৰাইজে মত থাকিব এবাৰ আমি যদি শ্বহীদ বা শ্বহীদৰ পৰিয়াল থাকে তাত গৈ আপোনালোকে সপৰ্ণনা জনাব প্ৰধান শিক্ষকে কি কৰিব 15 আগষ্টত যেতিয়া ফ্লেগ হাউচ কৰিব আকৌ শপথ ল'ব গাঁওখনৰ ল'ৰা ছোৱালীখিনি য'ত যি যাম আপোনাৰ গাঁৱৰ পৰা আহে সেইখন গাঁৱৰ যদি শ্বহীদৰ পৰিয়াল আছে গৈ গামোচাখন পিন্ধিব লাগিব একো নহ'লে নমস্কাৰ এটা কৈ আহিব দিব আকৌ যে ৰিটায়াৰ কৰা আৰ্মীৰ মানুহ থাকে নহয় গাঁৱত তেওঁৰ ঘৰলৈ গৈ নমস্কাৰ এটা কৰিব ৰিটায়াৰ কৰা BSFৰ থাকে CIFৰ থাকে ৰিটায়াৰ কৰা পুলিচৰ মানুহ থাকে দেশৰ কাৰণে তেখেতসকলে কাম কৰে তেখেতসকলৰ গৈ মা দেখা আমাৰ ল'ৰা ছোৱালী দিব আৰু ৰাইজেও দি আহিব আমি আমাৰ ফালৰ পৰা আহি যাম মই সকলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছো ৰমেন শইকীয়াৰ ৰিপৰ্ট নিউজ নাও আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ সোণাৰী চাপৰিত ঢকুৱাখানা জিলা কৰ্মচাৰী পৰিষদৰ 30 সংখ্যক বাৰ্ষিক সাধাৰণ সভাখনি সফলভাৱে সামৰি পৰে নিউজ ডাইৰেক্ট ৰিপৰ্ট
সোণাৰী চাপৰিত ঢকুৱাখানা জিলা কৰ্মচাৰী পৰিষদৰ 30 সংখ্যক বাৰ্ষিক সাধাৰণ সভাখনি অনুষ্ঠিত হৈ যায়। উল্লেখযোগ্য যে সোণাৰী চাপৰিৰ পঞ্চায়তৰ প্ৰেক্ষাগৃহত এদিনীয়া দিনজোৰা কাৰ্যসূচীৰে ঢকুৱাখানা জিলা কৰ্মচাৰী পৰিষদৰ 30 সংখ্যক বাৰ্ষিক সাধাৰণ সভাখনি সফলভাৱে সামৰণি পৰে। সোণাৰী চাপৰি আঞ্চলিক কৰ্মচাৰী পৰিষদৰ আতিথ্যত অনুষ্ঠিত কৰা 30 সংখ্যক বাৰ্ষিক সাধাৰণ সভাখনিৰ পুৱা কাৰ্যসূচী অনুসৰি গছপুলি ৰোপণ কৰা হয়। ইয়াৰ পিছতেই পতাকা উত্তোলন কৰে ঢকুৱাখানা জিলা কৰ্মচাৰী পৰিষদৰ সভাপতি অতুল চুতীয়াই। শহীদ তৰ্পণ কাৰ্যসূচী ৰূপায়ণৰ পিছতেই দিনৰ 12 বজাত সাধাৰণ সভাখনি অনুষ্ঠিত কৰা হয়। উক্ত সাধাৰণ সভাতেই বিভিন্ন বিভাগত জড়িত কৰ্মচাৰীসকলৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ দিশ, সমস্যা তথা সমাধানৰ বিষয়ে আলোচনা কৰা হয়। জিলা কৰ্মচাৰী পৰিষদৰ এইটো 30 সংখ্যক বাৰ্ষিক সাধাৰণ সভা ইতিমধ্যে আজি আমাৰ পুৱাৰ পৰা আমাৰ কাৰ্যসূচী আৰম্ভ হৈছে। পুৱা বৃক্ষৰোপণেৰে আমাৰ কাৰ্যসূচী আৰম্ভ হৈছে। তাৰপিছতে পতাকা উত্তোলন হ'ল। পৰৱৰ্তী সময়ত বীৰ শ্বহীদসকল স্মৰণ কৰি আমি শ্বহীদ তৰ্পণ কাৰ্যসূচী কৰিলোঁ। তাৰপিছত এতিয়া আমাৰ যিখন সাধাৰণ সভা, এই সাধাৰণ সভাত আমাৰ কৰ্মচাৰীসকলৰ যিখিনি সমস্যা, আমাৰ সমস্যা দুটা ভাগত আমি ভাগ কৰি লৈছোঁ। এটা হ'ল আমাৰ স্থানীয় যিখিনি সমস্যা, মহকুমা ভিত্তিত যিখিনি সমস্যা, আৰু অন্যভাগে হ'ল ৰাজ্যিক ভিত্তিত যিখিনি সমস্যা। ৰাজ্যিক ভিত্তিত হোৱা যিখিনি ৰাজ্যিক ভিত্তিত সমাধান কৰিব লগা যিখিনি সমস্যা, সেই সমস্যাখিনি সমাধানৰ কাৰণে ইতিমধ্যে আমি ৰাজ্যিক কমিটিৰ লগত সদৌ অসম কৰ্মচাৰী পৰিষদলৈ আমি দাবীবোৰ পঠাম। আৰু আমাৰ স্থানীয় ভিত্তিত যিখিনি সমস্যা আছে, এই সমস্যাখিনি সমাধানৰ কাৰণে আমি স্থানীয় ভিত্তিত মহকুমা প্ৰশাসন বা বিভিন্ন বিভাগৰ যিসকল কৰ্মচাৰী, বিভাগীয় মুৰব্বী, তেখেতলোকৰ লগত আমি বিশেষকৈ আলোচনা কৰিম। আমাৰ বিশেষকৈ ঢকুৱাখানাত বৰ্তমান সময়ত কেইটামান সামাজিক সমস্যা হৈ আছে। তাৰ ভিতৰত প্ৰথমটো হৈছে আমাৰ ঢকুৱাখানাৰ যিখন 30খন বিচনাযুক্ত চিকিৎসালয়, তাত কি হৈছে, ঢকুৱাখানা 30খন বিচনাযুক্ত চিকিৎসালয়ৰ বিপৰীতে নিযুক্ত বহুকেইজন চিকিৎসক আৰু বহুকেইজন স্বাস্থ্যকৰ্মী, তেখেতলোকে দৰমহালৈ ঢকুৱাখানা তেজাইত উপকোষাগাৰ দৰমহালৈ, কিন্তু তেওঁলোকে কাম কৰে অসমৰ বাহিৰত। গতিকে এইটো আমি প্ৰতিবাদ কৰিছোঁ, তেওঁলোকে হয় ঢকুৱাখানাত থাকক। ঢকুৱাখানাৰ পৰা জিন্তু কোচৰ ৰিপৰ্ট, নিউজ নাও। নিউজৰ বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7।